10 জুলাই দেৱ শনি একাদশী, 3টা সৰ্বাসিদ্ধি যোগ, লগতে শ্ৰী হৰিৰ ভোগ, লগতে আত্মাৰ ৰাশিসকলৰ হ'ব পুত্ৰ সন্তান প্ৰাপ্তি। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাচ্যন ৰকালালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, 10 জুলাইৰ দিনা যিটো দেৱশনি একাদশী, এই একাদশীত 3টা সৰ্বসিদ্ধি যোগ শনি আছে, লগতে 8টা ৰাশিসকলৰ পুত্ৰ প্ৰাপ্তিৰ প্ৰবল যোগো বনি আছে, লগতে শ্ৰীহৰি অৰ্থাৎ বিষ্ণু ভগৱানৰ কৃপাও লাভ কৰিব। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাজনৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়, লগতে তেওঁৰ পৰিয়ালবৰ্গৰো জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত তেওঁৰ যিটো ৰাশি, সেই ৰাশিৰ ওপৰতো বিশেষ প্ৰভাৱ পৰে, লগতে তেওঁৰ হাজবেণ্ডৰ যি ৰাশি, সেই ৰাশিৰ ওপৰতো প্ৰভাৱ পৰে। আহক বন্ধু বান্ধৱীসকল, এতিয়া আমি জানিম 10 জুলাই দেৱশনি যিটো একাদশী, কোন 8টা ৰাশিসকলক পুত্ৰ সন্তান প্ৰাপ্তিৰ যোগ বনি আছে, লগতে শ্ৰী হৰি কি ভোগ বা কি ভোজন দিলে তেওঁলোকে শ্ৰী হৰিৰ তেওঁলোকে কৃপা লাভ কৰিব, তাৰ বিষয়ে জানি লওক। বন্ধু বান্ধৱীসকল, এই 8টা ৰাশিসকলৰ যি পুত্ৰ সন্তান প্ৰাপ্তিৰ প্ৰবল যোগ বনি আছে, সেই ৰাশিকেইটাৰ বিষয়ে প্ৰথমতে জানি লওক। প্ৰথমতে মেঘ ৰাশি, দ্বিতীয়তে বিষ ৰাশি, তৃতীয়তে কৰ্কট ৰাশি, চতুৰ্থতে মিথুন ৰাশি, পঞ্চমতে সিংহ ৰাশি, ষষ্ঠতে কন্যা ৰাশি, সপ্তমতে কুম্ভ ৰাশি, অষ্টমতে মীন ৰাশি। এই ৰাশিসকলৰ 10 জুলাই পুত্ৰ প্ৰাপ্তিৰ প্ৰবল যোগ বনি আছে, লগতে শ্ৰী হৰি অৰ্থাৎ বিষ্ণু ভগৱানক তেওঁলোকে ক্ষীৰ বনাই কিনে তেওঁলোকে শ্ৰী হৰি ভগৱানক ভোগ লগাব লাগে, আৰু লগতে সেই ভোগটো মানে গৰ্ভৱতী মহিলাক খাব দিব লাগে, যদি এনেকুৱা কৰে তেন্তে তেওঁ পুত্ৰ প্ৰাপ্তি হ'বই। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে 10 জুলাই দেৱশনি একাদশী, লগতে 3টা সৰ্বসিদ্ধি যোগ, লগতে এই 8টা ৰাশিসকলৰ হ'ব পুত্ৰ সন্তান প্ৰাপ্তি। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ ভিডিঅ'টো বা জানকাৰী কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব, লগতে শ্বেয়াৰ কৰিব, আৰু যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা নটিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি নটিফিকেশ্যনৰ বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যাব। ধন্যবাদ।